ইমান কষ্টত নিজে ধন ঘটি বেচেৰা বাইকখন কিনিছে গামোচা পিন্ধাবলগীয়া হৈছে কিহৰ প্ৰিপেৰেশ্যন চলি আছে কেলে কাটিলোঁ একচুৱেলি কোনো খুচি কাটা নাই গৰম বহুত সেইকাৰণে খাব মন গৈছে থাম্বনেইলটো চাই গম পাইছে চাগে কি হ'ব গৈ আছে ভিডিঅ'টো তেনেহ'লে আৰম্ভ কৰোঁ ফাইনেলি বাইক আহি আছে ড্ৰিম কাৰ ওলাই আহিছিলোঁ আমি বাইক ল'বলৈ বাইকতে কিন্তু এইকেইটা বোলে তেল খৰচ কৰিব মন নাই এতিয়া মোৰ গাড়ী আকৌ লৈ মেলি গৈ আছোঁগৈ এতিয়া বাইকত গ'লে কি ফিল হয় বোলে বাইকত গ'লে এনেকুৱা ফিল হয় যেন আমি পইচা যেনেই তেনেই গোটাই মেলি বাইক কিনিব গৈছোঁ কিন্তু এতিয়া আমি ধনী ন মোৰ নামৰ পিছফালে কি থাকে ফ্ৰেংকত ধনী ফ্ৰেংকত হ'লে নহয় বোলে মোৰ নামত ধনী থাকে বোলে বেছি হৈ গ'ল আরো একবার ভালো লাগিছে কিন্তু এতিয়া মনটো ভৰি গৈছে আৰু ঘূৰাই দিমগৈ আৰু বাইক লোৱাৰ আগতে মানে একদম ধপধপ কৰি থাকে লওঁকৈ এতিয়া পাইছোঁ নহয় হাতত নালাগে আৰু ঘূৰাই দিমগৈ আৰু পইচা ৱাপছ কৰোঁ মেৰা থেংক ইউ আজি লৈ ল'লোঁ ফাইনেলি মাৰ কিতাপ ইয়াৰ ডেলিভাৰী ভিডিঅ' এক্সাইটমেণ্টত বনাই শেষ কৰিব নোৱাৰিলোঁ আৰু যোৱাকালি বনাম ভাবিছিলোঁ কিন্তু যোৱাকালি অলপ খেলি মেলি হৈ গ'ল আজি ষ্টাৰ্ট কৰিমগৈ আকৌ এখন হেলমেটৰ কাৰণে মাউণ্ট অৰ্ডাৰ দিছোঁ আগৰ চেষ্ট মাউণ্ট আছিলে তাৰ পৰা মই ভিডিঅ' বনাম বুলি যোগাৰ কৰিছিলোঁ কিন্তু কাম নিদিলে চাওক কি অৱস্থা হৈ যায় হেলমেটৰ মাউণ্টটো আহি পোৱা নাই চেষ্ট মাউণ্টৰ দি ষ্টাৰ্ট কৰিছোঁ লেটছ গো বস্তু এটা পটককৈ লৈ আনিলোঁ এণ্ড ভইচটো কেনেকৈ আহিছে নাজানো চেক কৰিম ঘূৰি আহি উইণ্ডশ্বিল্ড অফ লেটছ গো ঘৰত পূৰা হুলস্থুল হৈ আছে আৰু এইটো হৈছে মাউণ্টটো মই মোবাইলৰ কাৰণে একচুৱেলি অৰ্ডাৰ কৰিছিলোঁ বাইকবোৰ লগত পাইছোঁ লিমিটৰ স্বীকাৰ কৰিম একচুৱেলি কেমেৰা যদি নাথাকে মোবাইলৰ কৰিব পৰাকৈ ত' ফিটিং কৰোঁ আৰু দেখাই আছোঁ অ'কে চ' এইটো হৈছে মাউণ্টৰ মোৰ কেমেৰা ছেটআপ ফাৰ্ষ্ট টাইম এইটোত ছেটআপত যোৱাকালি বহুত ট্ৰাই কৰিলোঁ নহ'লগৈ এখন হৈছে গ্ৰেফাইট ৰেড আৰু গাড়ী লেতেৰা হৈ আছে এইখনো লেতেৰা অলপ বৰষুণত মানে বেছিয়ে লেতেৰা হয় গাড়ী ধুব লাগে আৰু এইখনো অলপ ধুব লাগিবগৈ নতুনকৈ অনাৰ পাছত ধোৱাই নাগে অলপ নাৰিকলৰ পানী পৰি আছে ইয়াত তাক লাগি আছে চুলিটো ইমান ডিষ্টাৰ্ব দিয়া নহয় হেলমেট খোলোতে এনেকুৱা চুলি টানে এইটো ছাইডৰ এটা কাটিব লাগিব যেন পাইছোঁ আৰু মোৰ হেলমেটটো এনেকৈ হ'ব এইটো মোৰ হেলমেট নহয় একচুৱেলি SMDৰ হয় মই লৈ থৈছিলোঁ ডেলিভাৰী লোৱাৰ দিনাখনে ই দি গ'ল দে ক'লে কামত আহিব ইয়াৰ অভিয়াছলি কামত আহিছে অ'কে ওলাই আছোঁ ইন 1 2 3 অ'কে টাইম হৈ গৈছে প্ৰায় 11:21 আৰু এনেকৈ মোৰ বাইক ঘূৰাৰ অভ্যাসটো বেছি বাইক ৰাতিপুৱাৰ পৰা চলাই আছোঁ ইঞ্জিন গৰম হৈ গৈছে আৰু কেৰকেৰে চাউণ্ড জানেই নহয় ৰয়েল এনফিল্ডৰ
এতিয়া গৈ আছোঁ অলপ বজাৰ আজি ছানডে মাৰ্কেট আমাৰ ইয়াত ডাঙৰকৈ বহে মাৰ্কেট এপাক সোমাই গাহৰি লৈ আহোঁ 11:30 হৈ আছে এতিয়ালৈ ভাত খোৱাই নাই আৰু গাহৰি নোখোৱা বহুত দিন হ'ল বাইকটো যেতিয়া ডেলিভাৰী লৈছিলোঁ তেতিয়া লগৰকেইটা পাৰ্টি লাগে বুলি গাহৰি আনিছিলোঁ কিন্তু মই ইফালে যাওঁতে মানে খাবই নাপালোঁ বলক আমাৰ জোনাই বজাৰখন দেখাওঁ অডিঅ' কেনেকৈ আহিছে নাজানো আৰু দেই ভালে আহিব লাগে যোৱাকালি চেষ্ট মাউণ্টত টেষ্ট কৰোঁতেতো ভালে আহিছিলে মাই গড বহুত লাজ লাগিছে বে মটোব্লগাৰ নাই ইমান মই ফাৰ্ষ্ট হ'ব গৈ আছোঁ চাগে জোনাইৰ মে বি বহুত অকৱাৰ্ড লাগে এনেকৈ কেমেৰা লৈ ফুৰিবলৈ আৰু আজিকালিতো ব্লগিঙৰ অভ্যাসটো নাই আৰু কোনোবাই বুলি চিঞৰিলেও মোক মাতা নিচিনাই লাগে বহুত বেছি লাজ লাগে যে এইটো দাদা কামত গৈ আছে এই গাহৰি কাটিছে ইয়াত তাৰ আগতে জোনাই বজাৰখন চাই লওঁ বজাৰ কৰোঁতে মই ফাৰ্ষ্ট কি কৰোঁ ফাৰ্ষ্টত গোটেই বস্তুবোৰ চাই লওঁ ক'ত কি আছে কি নাই তাৰপিছতহে আৰম্ভ কৰোঁ মানে বজাৰ কৰিবলৈ চব চাই থৈ দিওঁ ভাল বেয়া গোটেই বেলেগ চব্জি কিনিবলৈ একো নাই ঘৰত ৰঙালাও আছে ৰঙালাওৰ লগত গাহৰি বনাম আগতে ইফালে বজাৰ বহিছিলে কিন্তু আজিকালি অলপ বন্ধ কৰি দিলে হ'লেও ভিৰ হৈ আছে এতিয়াও বেছি এইটো হৈছে মাছৰ ছেকশ্যন ইয়াত মাছ আৰু বেটেৰী ৰিক্সাবোৰ এনেকৈ মাজত সোমাই জোনাই বজাৰত ইমানেই বেছি বেটেৰী ৰিক্সা হৈ গৈছে নহয় মানুহতকৈ বেছি মানে কেলে নাজানো বেটেৰী ৰিক্সা চালেই মোৰ চিৰ এটা আহে আৰু এটা কাণ্ড হৈ গৈছিলে কি কাণ্ড জানিব মন আছে যদি মোৰ ইনষ্টাগ্ৰাম হেণ্ডেলটো চাব পাৰে তলত ফ্লেছ হৈছে চাগে আৰু গাড়ী কেলে সোমাব লাগে বজাৰৰ মাজত ইমান ভিৰ এনেও ইমান বছৰে ব্লগিং কৰি আহিছোঁ বাট এতিয়া আমাৰ জোনাই বজাৰখন দেখুওৱা নাই আজিলৈ ইয়াৰ পৰা বেয়া ৰাস্তা এইফালে গোটেই বস্তুবোৰ চিফ্ট হৈ গ'লগৈ আগতে ইয়াত নাছিলে ইমান আগতে ইয়াত অকল ক্লথ ছেকশ্যন এণ্ড গেলামালবোৰ আছিলে হাত বিষাই গৈছে বে ৰঙা হৈ গৈছে বহুত বছৰ পাছত চলাইছোগৈ বাইক একচুৱেলি 22 চনতে বেছি দিলোঁ মোৰ FZ-খন তাৰপাছৰ পৰা ইমান চলোৱাৰ এক্সপিৰিয়েঞ্চ নাই ফাইনেলি আজি আৰু তাতে ৰয়েল এনফিল্ড ইমান গধুৰ মাল ইয়াতে গোটেই চব্জি ছেকশ্যন চব গৰম ইমান উঠিছেগৈ নহয় গাহৰি খাবলৈ মন যোৱা নাই এতিয়া খাওঁ আজি যেনেকৈ হ'লেও বহুত দিন খোৱা নাই আৰু তাতে ৰঙালাওৰ লগত দুটা গৰম বস্তু বতৰ চাওক ডাৱৰীয়া ৰ'দো ওলোৱা নাই এনেকুৱা বতৰত মানে বেছি গৰম হয় দেই মই ফিল কৰিছোঁ এণ্ড ফোন আহি আছে মোৰ ফোন আহিছে কোনে ফোন কৰিছোঁ জানো এণ্ড মায়ে ফোন কৰিছিলে একচুৱেলি মই নোকোৱাকৈ গুচি আহিলোঁ সেইকাৰণে ফোন কৰিছে মানে ক'ত গ'লি বুলি গাহৰি নাই ইয়াত নাই বাইকত তেল নাই আৰু শুনিছিলোঁ নৰ্থ ইষ্টত দুদিনৰ কাৰণে বন্ধ তেল আজি আৰু কালি ডিপুত এবাৰ গৈ চাওঁ আছেনে নাই তেল ভৰাব লাগিব গাহৰি আছে ভাল আছে আধা কেজিক বিকা হওক কিমান আছে কেজি 400 ন 200 টকাৰ ল'লোঁ আধা কেজি আৰু ওলমাবলৈ জেগা নাই কাৰণে এইটো ব্যৱস্থা কৰি থৈ দিছোঁ আগৰ বাইকৰ বাঞ্জিকত এণ্ড একো এচেচৰিজ লগোৱা নাই
ডাবল ষ্টেণ্ডখনো ডিলাৰতে দিছিলোঁ অৰ্ডাৰ, এতিয়ালৈ আহি পোৱা নাই। লেগ গাৰ্ড জানাৰপৰা অৰ্ডাৰ দিছিলোঁ, যোৱাকালি দি পালোঁ। মই ভালকৈ নাচালোঁ, ছানডে বন্ধ আজি, তো আজিতো নাহিবই, মানে শ্বিপিংটো নকৰিব, মানে বহুত বেছি লেট হ'ব লেগ গাৰ্ডটো। এণ্ড মোবাইল মাউণ্ট এটা ইয়াত লগাব আছে। হয়, বাইকখন কিন্তু চলাই বহুত ভাল লাগে দেই। এণ্ড ফাৰ্ষ্ট টাইম যেতিয়া মই ৰাইড লৈছিলোঁ, ডিলাৰত এটা আছে মানে শ্ব'পিচ, সেইটোত মানে পাম্প নাছিলে, চলাই এক্সপিৰিয়েঞ্চটো ভাল নালাগিলে। বা যেতিয়া এইখন আহিলে, এখনটো ল'ম বুলি আছিলোঁ বাৰু, ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চটো জানিব মন ন, কেনেকৈ চলাই ভাল লাগে নে নালাগে। কিন্তু বহুত বেছি স্মুথ আছিলে মানে এক্সেলাৰেটিং মে বি বহুত বছৰৰ মূৰত চলোৱাৰ কাৰণে, বহুত বছৰ নহয় একচুৱেলি চলাইছোঁ। মোৰ লগৰ হাণ্টাৰ এখন আছে, 1000 কিলোমিটাৰ তাত চলাইছিলোঁ। কাজিৰঙা গৈছিলোঁ, অলপ ফুৰি আহিলোঁ। কোৱালিটি টাইম স্পেণ্ড বুজি পাইছে চাগে নহয়, সেইটোৱে আৰু। ভিডিঅ' চিডিঅ' একো বনোৱা নহ'ল, আৰু বনাম ভাবিছিলোঁ কিন্তু কনফিডেণ্টটো নাথাকিলে মানে। বাট এতিয়া হেলমেটৰ ভিতৰত অলপ কনফিডেণ্টটো আহিছে। অ' গড, কি যে হ'ব নহয় মোৰ। ইমান ধুনীয়া টাইমতে মই এৰি দিলোঁ নহয়, কি ক'ম আৰু, চিটুৱেশ্যন এনেকুৱা হৈ যায় ন। ধুনীয়া ধুনীয়া ছোৱালী আছে দেই আমাৰ জোনাইত, কাৰোবাক লাগে যদি ক'ব। ডিলিং নকৰোঁ বাৰু মই, বুজি পাইছোঁ চাগে ন, এইটো ডিলিঙৰ কথা কোৱা নাই। জাষ্ট কৈছোঁ যে ধুনীয়া ছোৱালী যদি লাগে জোনাই আহিব, নিজে পটাব, বাকী মোৰ একো কথা নাই। মোৰ ভিডিঅ'ত যিবোৰ আহে মই দেখাই যাম, বেলেগকৈ একো নহয় দেই। আৰু মোৰ গপ্ৰৰ বেটাৰী বেকআপ বহুত কম, এক্সট্ৰা ল'ব লাগিব চাগে, পইচা গোটাব লাগিব ভাই চাওক। যেনে তেনে বাইকখন লৈছোঁহে, EMI-টোতো নিজে দিব লাগিব। ঘৰৰ মানুহেতো ডাইৰেক্ট হাত দাঙি দিছে, কি ক'ম আৰু। সেইটোৱে মই এতিয়া বিচাৰিব লাগিব। সেই EMI ব্যৱস্থাটোৱে হ'ব মোৰ মেইন ষ্ট্ৰাগল, মোৰ নতুন জাৰ্ণি। বেকাৰ মানুহ আৰু কি কৰিম আৰু, বিচাৰিব লাগিব ষ্ট্ৰাগল। অনন্যা পাণ্ডে কৰিব লাগিব এতিয়া। জকছ বহুত পুৰণা হ'ল চাগে ন, অনন্যা পাণ্ডেৱালা। भाई साहब देख रहे हो, एक्सपल्स, वो भी नया वाला एक्सपल्स प्रो। আমাৰ টাইলছ মিস্ত্ৰী কিনিছে বে, তাকো ফুল টকা দি। ভাই সাহাব, আমি এইটো ডাউন পে'মেণ্ট দি লৈছোঁ। আমাৰ গাঁৱৰ ছোৱালী ধুনীয়া আছে ন। আৰু এখন ঘূৰাটো বহুত টান, বাইকত উঠি বাইকত উঠি মানে ঘূৰালে বেছি সহজ যেন লাগে দেই, যিমান ডাইৰেক্ট ফিজিকেলি এনেকৈ নামি ঘূৰোৱা হয়। তো মোৰ হাইট আছে 5'6", আৰু এখনটো মই যেনে তেনে ঢুকি পাওঁ আৰু। তো মই পটককৈ বনাই খাই ৰেডি কৰোঁ, তাৰপিছত বনাই খাই গা ধোৱা আছে, তাৰপিছত ওলাই যাওঁ। কণ্টিনিউ কৰিম ভাবিছিলোঁ, বাট ইয়াতে এণ্ড কৰিব লাগিব। গাহৰি টমাটাৰ, এফালে গাহৰি ৰঙালাও, দুটা ডিছ বনাই দিলোঁ জছত। আৰু আজিলৈ মানে